বিসম্বাদে কঁপনি তুলিছে বিজেপিৰ ভিতৰ চৰাত। আৰম্ভ হৈছে পদত্যাগ পৰ্ব। বহু জ্যেষ্ঠ বিজেপিয়ে লৈছে দল এৰাৰ সিদ্ধান্ত। উজনিৰ পৰা নামনিলৈ দীঘল তালিকা। 20 জুলাইত দল ত্যাগৰ কথা ঘোষণা কৰিব প্ৰাক্তন বিধায়ক অশোক শৰ্মাই, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই, প্ৰাক্তন বিধায়ক বিনন্দ শইকীয়াৰ নামো সজোৰে ওলাই আছে। বৃহস্পতিবাৰে উজনিৰ 2 আহোম নেতাই পদত্যাগ কৰিছে। শদিয়াৰ প্ৰাক্তন সভাপতি যুধিষ্ঠিৰ গগৈৰ পদত্যাগ, একেদৰে শিৱসাগৰ প্ৰাক্তন সভাপতি ভৱেন মোহনৰ পদত্যাগ। দলৰ এই খহনীয়াৰ পাছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সভাপতি ভৱেশ কলিতাৰ দীঘলীয়া বৈঠক অনুষ্ঠিত হয়। মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ মাতি অনা হয় ৰাজ্যিক সভাপতিগৰাকীক। উজনিৰ 2 বিজেপি নেতাৰ পদত্যাগে দলৰ ক্ষতি কৰিব নোৱাৰে বুলি দাবী কৰিলে ভৱেশ কলিতাই। একো ক্ষতি নহয়, আৰু আমাৰ দলটো যোগদান কৰিছে দীঘলীয়া লিষ্ট, তাতকৈ বেছি দীঘলীয়া লিষ্ট আমাৰ লগত আছে। বিজেপিক কোনো হলঠেকত পলাব নোৱাৰে, মই আজি ক'লোঁ। আৰু এটা কথা ক'লোঁ, যি বিজেপিক ভাল পায় বিজেপিৰ হৈ কাম কৰি যাব। আজি দেখিছে যে মোৰ বিজেপিত অংক নিমিলে, সেইটো তেওঁলোকৰ পাৰ্চনেল ভিউ হ'ব। ইপিনে অশোক শৰ্মাকো নিজৰ সিদ্ধান্ত স্থিৰ কৰিবলৈ আহ্বান জনালে ভৱেশ কলিতাই। যদি তেওঁলোকে ঠিক কৰিব তেওঁ কোন পাৰ্টীত থাকে কোন নাথাকে, যদি তেওঁ সঁচাই বিজেপিক ভাল হয় বিজেপিত থাকিব, কাৰণ এইটো তেওঁ পাৰ্চনেল অপিনিয়ন। না, আমি আমাৰ দলত আছোঁ, আমাৰ দলত ডিচিপ্লিন আছে, ডিচিপ্লিন যোনে ভংগ কৰিব, মই কৈছোঁ যে লক্ষ্মণ ৰেখা পাৰ হ'লে তেওঁক ৰেহাই দিয়া নহ'ব। একাংশ বিধায়কৰ অসন্তুষ্টিও শেহতীয়াকৈ চকুত লগা হৈছে। পিছে কোনো বিধায়কে বিজেপি দল ত্যাগ কৰি নাযায় বুলি দাবী কৰিলে ভৱেশ কলিতাই। কোনো বিধায়ক নাযায়, নাম কৈ দিয়ক কোন বিধায়ক যায়, মোক এতিয়া কওক, ক'ব পাৰিব আপোনালোকে, মই এতিয়া ফোন কৰিম আপোনালোকৰ আগত। বিজেপি ত্যাগ কৰি জনসংঘ গঠনৰ যুঁজা চলাইছে একাংশ পুৰণি বিজেপিয়ে। জনসংঘৰ অস্তিত্ব নাই বুলি দাবী কৰিলে বিজেপি। এতিয়া জনসংঘ বুলি নামেৰে যে তেওঁলোকে কৰিছে, অসমৰ ৰাইজে এই জনসংঘটোক কেনেকৈ স্বীকৃতি দিব, এইটো এক তাৎপৰ্যপূৰ্ণ কথা। আৰু মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীৰ ঊৰ্ধত কোনো হ'ব, নিজৰ স্বাৰ্থত যদি তেওঁলোকে জনসংঘৰ নাম দিছে, সেইটো কিমান গাঁৱলৈকে পৰিৱৰ্তন হ'ব সেইটো এটা চিন্তা, সেইটো এটা তাৎপৰ্যপূৰ্ণ। ভিডিঅ' জাৰ্নেলিষ্ট নিকুৰ সৈতে দীপাংকৰ মেধি আৰু হিমাংশু চহৰীয়া, এনবি নিউজ। বিসম্বাদে কঁপনি তুলিছে বিজেপিৰ ভিতৰ চৰাত। আৰম্ভ হৈছে পদত্যাগ পৰ্ব। বহু জ্যেষ্ঠ বিজেপিয়ে লৈছে দল এৰাৰ সিদ্ধান্ত। উজনিৰ পৰা নামনিলৈ দীঘল তালিকা। 20 জুলাইত দল ত্যাগৰ কথা ঘোষণা কৰিব প্ৰাক্তন বিধায়ক অশোক শৰ্মাই, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই, প্ৰাক্তন বিধায়ক বিনন্দ শইকীয়াৰ নামো সজোৰে ওলাই আছে। বৃহস্পতিবাৰে উজনিৰ 2 আহোম নেতাই পদত্যাগ কৰিছে। শদিয়াৰ প্ৰাক্তন সভাপতি যুধিষ্ঠিৰ গগৈৰ পদত্যাগ, একেদৰে শিৱসাগৰ প্ৰাক্তন সভাপতি ভৱেন মোহনৰ পদত্যাগ। দলৰ এই খহনীয়াৰ পাছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সভাপতি ভৱেশ কলিতাৰ দীঘলীয়া বৈঠক অনুষ্ঠিত হয়। মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ মাতি অনা হয় ৰাজ্যিক সভাপতিগৰাকীক। উজনিৰ 2 বিজেপি নেতাৰ পদত্যাগে দলৰ ক্ষতি কৰিব নোৱাৰে বুলি দাবী কৰিলে ভৱেশ কলিতাই। একো ক্ষতি নহয়, আৰু আমাৰ দলটো যোগদান কৰিছে দীঘলীয়া লিষ্ট, তাতকৈ বেছি দীঘলীয়া লিষ্ট আমাৰ লগত আছে। বিজেপিক কোনো হলঠেকত পলাব নোৱাৰে, মই আজি ক'লোঁ। আৰু এটা কথা ক'লোঁ, যি বিজেপিক ভাল পায় বিজেপিৰ হৈ কাম কৰি যাব। আজি দেখিছে যে মোৰ বিজেপিত অংক নিমিলে, সেইটো তেওঁলোকৰ পাৰ্চনেল ভিউ হ'ব। ইপিনে অশোক শৰ্মাকো নিজৰ সিদ্ধান্ত স্থিৰ কৰিবলৈ আহ্বান জনালে ভৱেশ কলিতাই। যদি তেওঁলোকে ঠিক কৰিব তেওঁ কোন পাৰ্টীত থাকে কোন নাথাকে, যদি তেওঁ সঁচাই বিজেপিক ভাল হয় বিজেপিত থাকিব, কাৰণ এইটো তেওঁ পাৰ্চনেল অপিনিয়ন। না, আমি আমাৰ দলত আছোঁ, আমাৰ দলত ডিচিপ্লিন আছে, ডিচিপ্লিন যোনে ভংগ কৰিব, মই কৈছোঁ যে লক্ষ্মণ ৰেখা পাৰ হ'লে তেওঁক ৰেহাই দিয়া নহ'ব। একাংশ বিধায়কৰ অসন্তুষ্টিও শেহতীয়াকৈ চকুত লগা হৈছে। পিছে কোনো বিধায়কে বিজেপি দল ত্যাগ কৰি নাযায় বুলি দাবী কৰিলে ভৱেশ কলিতাই। কোনো বিধায়ক নাযায়, নাম কৈ দিয়ক কোন বিধায়ক যায়, মোক এতিয়া কওক, ক'ব পাৰিব আপোনালোকে, মই এতিয়া ফোন কৰিম আপোনালোকৰ আগত। বিজেপি ত্যাগ কৰি জনসংঘ গঠনৰ যুঁজা চলাইছে একাংশ পুৰণি বিজেপিয়ে। জনসংঘৰ অস্তিত্ব নাই বুলি দাবী কৰিলে বিজেপি। এতিয়া জনসংঘ বুলি নামেৰে যে তেওঁলোকে কৰিছে, অসমৰ ৰাইজে এই জনসংঘটোক কেনেকৈ স্বীকৃতি দিব, এইটো এক তাৎপৰ্যপূৰ্ণ কথা। আৰু মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীৰ ঊৰ্ধত কোনো হ'ব, নিজৰ স্বাৰ্থত যদি তেওঁলোকে জনসংঘ নাম দিছে, সেইটো কিমান গাঁৱলৈকে পৰিৱৰ্তন হ'ব সেইটো এটা চিন্তা, সেইটো এটা তাৎপৰ্যপূৰ্ণ।
ভিডিও জার্নেলিস্ট নিকুৰ সৈতে দীপাঙ্কৰ মেধি আৰু হিমাংশু সহৰিয়া এনবি নিউজ। এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।